নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ। আজিৰ এই ভিডিঅ'টো কিন্তু আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। যদি আপোনাৰ বেংকত একাউণ্ট আছে, আপোনাৰ যিকোনো বেংকত একাউণ্ট নাথাক কিয়, আপোনাৰ বাবে আজিৰ এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ। মানে আপুনি যদি আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডখন লিংক নকৰায়, তেনেক্ষেত্ৰত কিন্তু আপুনি চৰকাৰী যিসমূহ আঁচনিৰ ধন, অৰ্থাৎ চৰকাৰৰ তৰফৰ পৰা যিসমূহ নেকি আঁচনিৰ ধন দিয়া হয় বেংকত, সকলো ধৰণৰ আঁচনি টকা দিয়া বন্ধ হৈ যাব। অৰ্থাৎ আপোনালোকে আপোনালোকৰ বেংক একাউণ্টত লাভ নকৰে। আপুনি সেইটো হ'ব পাৰে অৰুণোদয় আঁচনি বা যিটো নেকি চৰকাৰী ঘৰৰ টকা দিয়া হয় সেই টকা, বা যিসমূহ নেকি অন্যান্য আঁচনি আছে যেনেকুৱা শহীদ কোঁৱৰ, কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন, ইন্দিৰামেৰী সাৰ্বজনীন বিধৱা পেঞ্চন বা দীনদয়াল দিব্যাংগ সাহায্য পেঞ্চন, এই সকলোবোৰ আঁচনিৰ ধন যদি আপোনালোকে লাভ কৰিব বিচাৰে, তেনেক্ষেত্ৰত কিন্তু আপুনি আপোনাৰ বেংক একাউণ্টতে আপোনাৰ আধাৰ কাৰ্ডটো লিংক কৰিবই লাগিব। এতিয়া আপোনালোকে ভাবিব পাৰে যে চৰকাৰী আঁচনিৰ লগত বেংক একাউণ্টৰ আধাৰ লিংক কৰাৰ লগত কি সম্পৰ্ক আছে, এইটো আপোনালোকে ভাবিব পাৰে। তো এই কথাখিনি পোনপ্ৰথমতে আপোনালোকক ক্লিয়াৰ কৰি দিছো। সেইটো হ'ল যে আপোনালোকে সকলোৱে জানে যে চৰকাৰী আঁচনিত যিসমূহ নেকি ধন দিয়া হয়, সকলো ধনে কিন্তু কি কৰা হয়, ডাইৰেক্ট বেনিফিচিয়াৰী ট্ৰেন্সফাৰ অৰ্থাৎ ডিবিটিৰ জৰিয়তে কিন্তু টকা বেংক একাউণ্টত ট্ৰেন্সফাৰ কৰা হয়। আৰু যেতিয়া নেকি চৰকাৰৰ তৰফৰ পৰা এই টকাটো দিয়া হয় হিতাধিকাৰীজনক, তেতিয়া কিন্তু চৰকাৰৰ তৰফৰ পৰা ভেৰিফাই কৰিব লাগে। যদি যেতিয়া নেকি বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডখন লিংক থাকিব, তেতিয়া ভেৰিফাই কৰিবলৈ সহজ হৈ পৰিব, কোনো ধৰণৰ ভুল ভ্ৰান্তি নহয়। এনেকুৱা নহয় যে এজন ব্যক্তিক দিব লাগিছিল, আন এজন ব্যক্তিলৈ টকা গুচি গ'ল, এনেকুৱা নহয়। হয়তো আগতে নহয়, কিন্তু আৰু সুবিধাজনক হৈ পৰিব চৰকাৰৰ বাবে, যাৰ বাবে এইটো বাধ্যতামূলক কৰিছে যে বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক কৰাব লাগিব। ইয়াৰ লগতে আপুনি ভাবিব পাৰে যে মই চৰকাৰী কোনো ধৰণৰ আঁচনি লাভ নকৰোঁ, তেনেক্ষেত্ৰত মই আধাৰ কাৰ্ডটো লিংক কৰাৰ প্ৰয়োজন নাই। যদি তেনেকুৱাকৈ ভাবিছে, সেইটো ভুল, কিয়নো আগন্তুক দিনত কিন্তু আপুনি আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক কৰিবই লাগিব। অন্যথা বৰ্তমান যেনেকুৱাকৈ হৈছে যে পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড যিসকলে লিংক কৰা নাই, সেই পেন কাৰ্ডটো কিন্তু নিষ্ক্ৰিয় হৈ যাব, অৰ্থাৎ বন্ধ হৈ পৰিব 31 এপ্ৰিলৰ ভিতৰত, যদি আপোনালোকে অৰ্থাৎ এপ্ৰিল মাহটোৰ ভৰাই দিছে, আপোনাৰ 31 মাৰ্চ সময় সময় দিছিল আৰু 1 মাহ ভৰাই দিছে, ইয়াৰ ভিতৰত যদি আপোনালোকে লিংক নকৰে। আৰু বৰ্তমান লিংক কৰিবলৈ গ'লে কিন্তু আপুনি 1000 টকা এটা জৰিমনা দিব লাগে, আৰু আগত কিন্তু এইটো সম্পূৰ্ণ ফ্ৰীত আছিল, তাৰপিছত 500 কৰিলে, এতিয়া আকৌ 1000 কৰিলে, আপোনালোকে 1000 টকা দি লিংক কৰিব লাগিব। তো ভৱিষ্যতত হয়তো এনেকুৱা হ'ব পাৰে যে আপুনি আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডখন লিংক নকৰাৰ বাবে আপোনাৰ বেংক একাউণ্টটো বন্ধ হৈ যাব। গতিকে আপুনি আগতীয়াকৈয়ে আপোনাৰ বেংক একাউণ্টৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰাই ৰাখক, যাতে আপুনি আগত বা ভৱিষ্যতত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। আশা কৰিছো আপুনি নিশ্চয় বুজি পাইছে। এতিয়া মূল কথাটো হ'ল যে আপোনালোকে কেনেকৈ আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক কৰাব পাৰিব, সেই বিষয়ে মই অলৰেডি 2টা ভিডিঅ' বনাইছোঁ। এটা হ'ল আপুনি অনলাইনত কেনেকৈ লিংক কৰাব পাৰিব, আৰু এটা হ'ল অফলাইনত কেনেকৈ লিংক কৰাব পাৰিব। 2টা ভিডিঅ' মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই কি কৰিব পাৰিব, যে আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন কেনেকৈ লিংক কৰাব পাৰিব সেই বিষয়ে জানিব পাৰিব। গতিকে আপোনাৰ যদি লিংক কৰোৱা নাই, তেনেক্ষেত্ৰত ভিডিঅ'টো ডিছক্ৰিপশ্যনত লিংক দি আছে, আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই লিংক কৰাই ল'ব পাৰে। তো আপোনালোকে আগৰ বছৰ নিশ্চয় গুৰুত্বপূৰ্ণ এটা আপডেট জানিব পাৰিলে, যদি আপডেটটো জানিব ৰৈছে নিশ্চয় লাইক এটা কৰিব, আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ' পাই থাকিবলৈ চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰি দিব।